হেল্ল' ফ্ৰেণ্ডছ, ৰাতিৰ ভাত বনাবলৈ লৈছোঁ। মই কিদৰে চিকেন বনাওঁ আপোনালোকক দেখুৱাম। কোনো ধৰণৰ ৰেচিপি শ্বেয়াৰ কৰা নাই, মইনো কেনেকৈ বনাওঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। এইফালে সকলোখিনি কাটি ৰেডি কৰি লৈছোঁ। এইফালে পিঁয়াজ, এইফালে আদা নহৰু, এইফালে বিলাহী, মটৰ, এই পিঁয়াজখিনি পেষ্ট কৰি ল'ম। এইফালে আলু আৰু ওলকবি, এইফালে চিকেনখিনি থৈ দিছোঁ। মই এতিয়া পেষ্ট কৰি লওঁ পিঁয়াজখিনি। কেৰাহী গৰম হৈছে, মই ইয়াত তেল দি লৈছোঁ। কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰাকৈ মই এই চিকেনখিনি বনাম। এয়া নিমখ আৰু হালধি দি আলুখিনি ফ্ৰাই কৰি লৈছোঁ। এতিয়া পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি আছোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱাৰ পাছত ইয়াত আদা নহৰু আৰু বিলাহী পেষ্টটো এড কৰিম। আদা নহৰু আৰু বিলাহী পেষ্ট এড কৰাৰ পিছত মই ইয়াত হালধি এড কৰিম। অলপ সময়ৰ কাৰণে এইখিনি ঢাকি ৰাখিম। বনাই আছোঁ দেই। আপোনালোকৰ ফালে ঠাণ্ডা কেনেকুৱা পৰিছে জনাবচোন। আমাৰ ফালে কিন্তু বিৰাট ঠাণ্ডা পৰিছে। এইখিনি ভাজি লোৱা হৈ গৈছে, এতিয়া মই ইয়াত চিকেন এড কৰোঁ। চিকেনখিনিৰ ফ্ৰাই হৈ গৈছে। ইয়াত এতিয়া আলু আৰু মটৰখিনি এড কৰিম। কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই যদিও ইমান ধুনীয়া কালাৰ এটা হৈছে চাওকচোন। ইয়াত এতিয়া আলু আৰু মটৰখিনি এড কৰি দিছোঁ। এইখিনি অলপ সময় ভাজি ল'ম। তাৰপাছত ইয়াত এতিয়া পানী এড কৰিছোঁ, গৰম পানী দিছোঁ। অলপ সময়ৰ কাৰণে উতলিবলৈ দিছোঁ। তাৰপাছত চিকেন ৰেডি হৈ যাব। আজি আপোনালোকৰ ইয়াকে শ্বেয়াৰ কৰিছোঁ। যদি ভাল পায় লাইক